রাহুল গান্ধীয়ে 1600 কোটি টাকা কি করিলে? নির্বাচনী বন্ডৰ জৰিয়তে 1600 কোটি টাকা কিয় লৈছিল রাহুল গান্ধীয়ে? কংগ্ৰেছৰ দলীয় পুঁজিৰ 100 টকাৰ 90 টকাই কলৈ যায়? কিয় নির্বাচনী বন্ডৰ বিৰোধিতা কৰিছিল কংগ্ৰেছ দল তথা সোনিয়া আৰু রাহুলে? নির্বাচনী বন্ড বন্ধ হল মানে বাঢ়িব কলাধনৰ উপদ্ৰ। 1600 करोड़ का हफ्ता क्यों वसूला, वो उसका हिसाब देना चाहिए। 1600 करोड़ उनको भी मिला है, हमें 6000 करोड़ मिला है, तो सामने सारे इंडी अलायंस घमंडिया गठबंधन को भी 6000 करोड़ मिला है, एक पैसा कम नहीं मिला है। राहुल जी ने सबसे पहले वो चंदा कहां से वसूल लाए, हफ्ता कहां से वसूल लाए, इसका हिसाब। हम तो कहते हैं इसमें एक पैसा हफ्ता नहीं है, ये शुद्ध रूप से पारदर्शी तरीके से लाया गया चंदा है। রাইজিং ভাৰত সন্মিলনত নির্বাচনী বন্দক লৈ রাহুল গান্ধীক টার্গেট কৰি ললে অমিত শাহে। অমিত শাহৰ অভিযোগ, কলাধন গঢ়াৰ বাবেই নির্বাচনী বন্দৰ বিৰোধিতা কৰিছিল কংগ্ৰেছে। শাহে কয় যে নির্বাচনী বন্দৰ আগতে নগদ ধনেৰে দলীয় পুঁজি লৈ দান বৰঙণি দিয়া হৈছিল। কংগ্ৰেছে লাভ কৰা দান বৰঙণিৰ 100 টকাৰ 90 টকাই গৈছিল গান্ধী পৰিয়ালৰ একাউণ্টলৈ, মাত্র 10 টকা গৈছিল কংগ্ৰেছ দলৰ একাউণ্টলৈ। এই কাট মানিরেই রাহুল গান্ধীয়ে নিজৰ একাউণ্ট হকত কৰিছে বুলি অভিযোগ অমিত শাহৰ। চন্দা কেশ মে আতা থা, মানো 1500 রুপিয়া চন্দা জমা করাতা থা, 100 রুপিয়া ও পার্টি মে জমা করাতে থে, 1400 রুপিয়া আপনে ঘর লে যাতে থে, ওর সুইস ব্যাংক কে অন্দর ইয়া কহি ওর জহাঁ ট্যাক্স ডিসক্লোজ নাই হোতা হে, চন্দে ডিসক্লোজ নাই হোতে হে, ধন ডিসক্লোজ নাই হোতা হে, এসে দেশ মে লে যাতে থে। পিছে নির্বাচনী বন্দৰ বিৰোধিতা কৰিলেও কংগ্ৰেছ দলে 1600 কোটি টকাৰ দান লৈছিল নির্বাচনী বন্দৰ জৰিয়তে। অমিত শাহৰ প্ৰশ্ন, নির্বাচনী বন্দ যদি বেয়াই আছিল তেন্তে বন্দৰ জৰিয়তে 1600 কোটি টকাৰ দান কিয় লৈছিল রাহুল গান্ধীৰ কংগ্ৰেছ দলে? 1600 কৰোড় কা হপ্তা কিউ ৱসুলা, ও উসকা হিসাব দেনা চাহিয়ে, 1600 কৰোড় উনকো ভি মিলা হে, ইন্ডি এলায়েন্স মুহ নাই দিখা পায়ে, জব পতা চলেগা চন্দা কহাঁ সে আয়ে, ये समझे बगैर कुछ लॉयरों के दिए हुए चीट पढ़ पढ़कर भाषण करते हैं राहुल गांधी। আনহাতে নির্বাচনী বন্ড ক্ৰয় কৰা লোকৰ নাম ৰাজহুৱা নকৰাৰ আঁৰৰ কথাও কলে অমিত শাহে। দাতাৰ নাম ৰাজহুৱা কৰিলে সময়ত ৰাজনৈতিক দল বা নেতাৰ প্ৰতিশোধ পৰায়ণতাৰ বলি হ'ব পাৰে বুলি আশংকা কৰিছিল কেন্দ্ৰীয় চৰকাৰে। দান বৰঙণি নিদিয়াৰ বাবে যাতে কোনো দাতাক আন দলে আক্ৰমণ নকৰে তাৰ বাবেই দাতাৰ নাম ৰাজহুৱা কৰা হোৱা নাছিল। मैं आपको स्पष्टता से बताना चाहता हूं कि 95% कार्यवाही ऐसे लोगों पर हुई है जो राजनीति से जुड़े हुए ही नहीं, और ये बिल्कुल सरासर आरोप। ममता जी के मंत्री के घर से 51 करोड़ रुपया मिलता है, कांग्रेस के सांसद के घर से 355 करोड़ मिलता है, 10 मशीन एसबीआई की गिनते गिनते थक जाती है, गर्म हो जाती है। একে সময়তে নির্বাচনত কলাধনৰ ব্যৱহাৰ নাইকিয়া কৰিবলৈহে নির্বাচনী বন্দৰ ঘোষণা কৰা হৈছিল বুলি কয় অমিত শাহে। তেওঁ কয় যে নগদ ধন দান দিলে লিখিত তথ্য নাথাকে, কিন্তু নির্বাচনী বন্ড কিনিলে লিখিত তথ্য মজুত থাকে, ইয়াৰ ফলত কলাধনৰ ব্যৱহাৰ হোৱাৰ আশংকা নাথাকে। কিন্তু উচ্চতম ন্যায়ালয়ৰ ৰায়ক আদৰণি জনায়ো অমিত শাহে কয় যে নির্বাচনী বন্ড বন্ধ হোৱাৰ পিছত নির্বাচনী পুঁজিৰ নামত পুনৰ কলাধনৰ প্ৰচলন আৰম্ভ হ'ব। कि बॉन्ड से काला धन समाप्त होने के कगार पर था, और इस फैसले से चुनावी व्यवस्था में फिर से काले धन का दबदबा बढ़ेगा, इसीलिए राहुल जी के नेतृत्व में पूरा इंडी अलायंस बॉन्ड के खिलाफ था, और वो चाहते थे कि पहले की तरह जो कट मनी आता था वो कट मनी फिर से एक बार राजनीति पर हावी हो। ইপিনে মোদী চৰকাৰৰ বিৰুদ্ধে বৃহস্পতিবাৰে গুৰুতৰ অভিযোগ উত্থাপন কৰে কংগ্ৰেছ নেতৃত্বই। সোনিয়া গান্ধী, ৰাহুল গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেই এখন সংবাদমেলত অভিযোগ কৰে যে বিজেপি চৰকাৰে কংগ্ৰেছ দলৰ পুঁজি ফ্ৰীজ কৰি দলটোক আৰ্থিকভাৱে নিশকটীয়া কৰাৰ ষড়যন্ত্ৰ কৰিছে। এক মাহিনে পেহলে কংগ্ৰেছ পাৰ্টিকে সাৰে বেংক একাউণ্ট ফ্ৰীজ কৰি দিয়ে গে,
आप सोचिए, आप किसी परिवार के बैंक अकाउंट फ्रीज करिए, किसी व्यक्ति के बैंक अकाउंट फ्रीज करिए, किसी बिजनेस के बैंक अकाउंट फ्रीज करिए, किसी भी संस्था के बैंक अकाउंट फ्रीज करिए, होता क्या है, एकदम खत्म हो जाता है। न्यूज डेस्क, न्यूज 18, अहम नॉर्थ ईस्ट।